নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্যটা হোলচেল ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি যিখিনি কালেকশ্যন লৈ আহিছোঁ খুব মৰম লগা সৰু সৰু কালেকশ্যন আৰু একদম কম ৰেঞ্জত পাব গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাব মৰম লগা কিছুমান কালেকশ্যন যিবোৰ আপোনালোকে এনি টাইম পিন্ধিব পৰা এটা কালেকশ্যন আৰু নতুনকৈ যদি আপোনালোকে ভিডিঅ' চাই আছে তেতিয়াহ'লে ভিডিঅ'সমূহ আগৰ ভিডিঅ'বোৰো চাব ৰিজনেবল বুলি যদি ভাবে তেতিয়াহ'লে প্লিজ সাবস্ক্ৰাইব এটা কৰি থব নতুন নতুন ভিডিঅ'ৰ আপডেটবোৰ আপোনালোকে নটিফিকেশনবোৰ পাই থাকিব আৰু ফ্ৰেন্ডছ ফ্যামিলিৰ মাজত ভিডিঅ'টো শেয়াৰ কৰি দিব ৰিজনেবল প্ৰাইস এটাত হোলসেল প্ৰাইস এটাত যাতে সকলোৱে বস্তুসমূহ ল'ব পাৰে আৰু যদি মোৰ ভিডিঅ'সমূহ চাই আপোনালোকে বস্তুসমূহ পাৰচেজ কৰি আছে তেতিয়াহ'লে প্লিজ কমেন্ট এটা কৰিব কাৰণ বহুতে ৰিভিউ দি আছে যে বস্তুখিনি লৈ ভাল পাইছে প্লিজ আপোনালোকে ইউটিউবতো এটা কমেন্ট কৰিব বস্তুসমূহ লৈ কেনেকুৱা পাইছে অসমৰ বাহিৰত আপোনালোকে বস্তুসমূহ পাৰচেজ কৰিব পাৰিব অসমৰ ভিতৰত 500 লৈ পাৰচেজ কৰিলে শিপিংটো ফ্ৰী হ'ব প্ৰথম কালেকশ্যনটো দেখুৱাইছো মই পিন্ধি আছো চাকচোন বিৰাট ধুনীয়া এটা কালেকশ্যন যেটো আপোনালোকে নতুন কালেকশ্যন দেখিছে এটো দুগদুগি ডিজাইনটো আছে আৰু দেখিব অকমান খেন ডিজাইন যেন লাগে গেৰেঞ্জৰ টপত থাকিব আৰু বহুত বিয়া আহি আছে কাৰোবাক গিফটৰ কাৰণে যদি এই কালেকশ্যনবোৰ ল'ব পাৰে একদম হোলসেল প্ৰাইসত লৈ থব পাৰিব এই সেটটো আপোনালোকে যদি এনেকে ছুটি কৰি পিন্ধিব ইচ্ছা কৰে পিন্ধিব পাৰিব লং কৰিও পিন্ধিব পাৰিব যেটো পিছফালে টাৰ্চেল আছে এডজাস্ট কৰি পিন্ধিব পাৰিব ধুনীয়া এযোৰ ইয়াৰিংছ থাকিব টপত আৰু যিসকলে সিম্পল ভাল পায় এই ভিডিঅ'টো মিছ নকৰিব বহুতেই ধুনীয়া কালেকশ্যন ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব অনলি 230 रुपीस মাত্ৰ 230 টকা ধুনীয়া এটা কালেকশ্যন পাইছে ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট কালেকশ্যনটো চাওক এটো আহিব ৰেড কালাৰত জেঠিপটা ডিজাইন এটা বিৰাট ধুনীয়া জেঠিপটা ডিজাইনত আছে পিছফালে ফিনিশিং চাওক কিমান বেছি ধুনীয়া আৰু টাৰ্চেলত থাকিব ধুনীয়াকে ছুটি দীঘল কৰি পিন্ধাৰ সুবিধা আছে ইয়াৰিংছ আহিব এইযোৰ ইয়াৰিংযোৰ আহিব এনেকুৱা ধৰণৰ যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব অনলি 230 रुपीस মাত্ৰ 230 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব এয়া চাওক ইয়াৰ কালাৰ অপচন আছে মই কালাৰ অপচন কেইটা দেখুৱাইছো এটো যদি ভাল লাগে এটো স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট কালাৰ অপচনটো চাওক এটো আহিব ব্ল্যাক কালাৰ এটো আহিব ব্ল্যাক কালাৰৰ ইয়াৰিংযোৰ তেনেকে টপতে থাকিব যদি আপোনালোকে ইয়াতকে আৰু দীঘল কৰি পিন্ধিব বিচাৰে পিন্ধিব পাৰিব আৰু ছুটিকৈ পিন্ধিব বিচাৰিলে পিন্ধিব পাৰিব ছুটিকৈ পিন্ধিলে এনেকুৱা লাগিব মই ছুটিকে বেছি ভাল পাওঁ যদি আপোনালোকৰ ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব 230 रुपीस অনলি 230 रुपीसত বিৰাটে এটা ধুনীয়া কালেকশ্যন দেখিছেনে বিৰাট বেছি ধুনীয়া এটা কালেকশ্যন সিম্পলত বহুত ষ্টেণ্ডাৰ্ড লাগিব যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব অনলি 230 रुपीस নেক্সট কালাৰটো আহিব ব্লু কালাৰ মই পিন্ধি দেখুৱা নাই সেমে হ'ব এটো আহিব ব্লু কালাৰ যদি কাৰোবাৰ ব্লু কালাৰটো প্ৰয়োজন আছে তেতিয়াহলে এটো স্ক্ৰিনশ্বট লৈ ল'ব এটো স্ক্ৰিনশ্বট লৈ ল'ব আৰু আপোনালোকক প্ৰত্যেকটো ভিডিঅ'ত কও যদি ভাল লাগে সোনকালে বুকিং কৰি ল'ব কাৰণ হোলসেল প্ৰাইসত যিখিনি ভিডিঅ' দিয়া আছে ষ্টক একদম লিমিট থাকে আৰু নেক্সট কালেকশ্যনটো চাওক এটো আহিব ৰেড ব্ল্যাক কম্বিনেশনত আৰু বৰ ধুনীয়া লিভ ডিজাইনত আছে ইয়াৰিংছৰ টপত থাকিব যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব অনলি 200 रुपीस ইয়াৰিংযোৰ দেখিছেনে টপত থাকিব বহুতেই ধুনীয়া লাগে যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব অনলি 200 रुपीस মজা লাগিছে আপোনালোকৰ যদি ভাল লাগিছে এনেকুৱা ৰেড ব্ল্যাকত প্ৰয়োজন হৈছে স্ক্ৰিনশ্বট লৈ ল'ব সেম ডিজাইনৰ আৰু এটা কালাৰ অপচন আছে এটো আহিব ৰেড কালাৰত যদি ৰেড কালাৰটো ভাল লাগে ৰেড কালাৰটো স্ক্ৰিনশ্বট লৈ ল'ব সেম প্ৰাইস 200 ত পাব পিন্ধি থকাটো ৰেড ব্ল্যাক যেটো ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব মই বেছি ডিঙিত লাগি থকাকে পিন্ধিছো আপোনালোকে লং কৰি ইচ্ছা কৰিলে লং কৰি পিন্ধিব পাৰিব এটো কালেকশ্যন চাওক এটো এটা ভাল লাগিছে যদি আপোনালোকে ৰেড হোৱাইট টাৰ্চেলত বিচাৰে লং হেভি টাৰ্চেলতো ল'ব পাৰিব আৰু এটো আহিব ৰেড হোৱাইট কম্বিনেশনৰ লিভ ডিজাইন এটা আছে আৰু টাৰ্চেলডাল ৰেডত দিয়া হৈছে যদি আপোনালোকে ৰেড হোৱাইটত বিচাৰে তেতিয়াহলে লংত আহিব লং টাৰ্চেলত আহিব এটোৰ প্ৰাইসটো অলপ বেলেগ হ'ব আৰু যদি আপোনালোকে এটো অনলি হোৱাইট টাৰ্চেলতো বিচাৰে তেনেকৈ ল'ব পাৰিব এটোৰ প্ৰাইস অনলি 180 रुपीस আহিব মাত্ৰ 180 रुपीसত ৰেড হোৱাইটৰ যদি কাৰোবাৰ কাপোৰৰ ৰেড আৰু হোৱাইট কম্বিনেশন আছে বহুত বেছি ধুনীয়া লাগিব পিন্ধিলে যদি আপোনালোকৰ ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব মাত্ৰ 180 रुपीस হয় প্ৰাইস নেক্সট এটা গলপটা দেখুৱাইছো দেখিছেনে এই গলপটাটো বহুত ধুনীয়া এটা খেৱালি ফুলৰ ডিজাইন কৰা আছে গলপটাটো মই পিন্ধিছো আপোনালোকে ধৰিব পাৰিছে নে জানো কিন্তু এই ডিজাইনটো যেটো মই গলপটা পিন্ধি আছো ডিজাইনটো আহিব এনেকুৱা ধৰণৰ এই যে খেৱালি ইয়াৰিংছৰ এনেকৈ টপত থাকিব আৰু গলপটাডাল আহিব এনেকুৱা যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব অনলি 170 रुपीस অনলি 170 रुपीसত বিৰাট ধুনীয়া এডাল গলপটা পাই আছে যদি ভাল লাগে সোনকালে বুকিং কৰি ল'ব অনলি 170 रुपीस
নেক্সট গল্পটাডাল চাওক এইটো ব্লু আৰু ফিৰোজা কম্বিনেশ্যনৰ ধুনীয়া খেন ডিজাইনৰ কাম কৰা আছে ব্লু আৰু ফিৰোজা কম্বিনেশ্যনৰ আছে ইয়াৰিংযোৰ আহিব এনেকৈ টপত খেন ছেটৰ নিচিনা যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 150 ৰুপিজ অনলি 150 ৰুপিজত বিৰাট ধুনীয়া এটা কালেকশ্যন পাইছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব যদি নেক্সট আৰু এডাল গল্পটাই দেখুৱাইছোঁ ব্লেক কালাৰত আছে বিৰাট ধুনীয়া লিপ ডিজাইনত ইয়াৰিংছটো এনেকৈ চেইনত থাকিব পিছফালে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব চেম প্ৰাইচ অনলি 150 ৰুপিজ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 150 ৰুপিজত ল'ব পাৰিব এতিয়া কেইটামান অসমীয়া গহনাৰ ইয়াৰিংছ দেখুৱাব ওলাইছোঁ আপোনালোকৰ যদি যিটো ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 100 বা 100ৰ তলৰখিনি আপোনালোকে ছিংগলকৈ নাপাব কিবা অন্য কালেকশ্যনৰ সৈতে বা দুযোৰ ল'লে তেতিয়াহ'লে ল'ব পাৰিব ছিংগল এযোৰ পঠিয়াই দিয়া নহ'ব এইযোৰ আহিব কালেকশ্যনটো প্ৰথম কালেকশ্যন দেখিছেনে বিৰাট ধুনীয়া কাম কৰা আছে ঝুমকা ডিজাইনত থাকিব তলত আকৌ এনেকৈ সৰু সৰু ৰেড কালাৰৰ বিডছ দিয়া আছে বিৰাট বেছি ধুনীয়া লাগিছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব এইযোৰৰ প্ৰাইচ আহিব অনলি 100 ৰুপিজ মাত্ৰ 100 ৰুপিজত এই কালেকশ্যনটো পাই আছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব পিছফাল আৰু আগফালটো চাই লওক এইযোৰ যদি ভাল লাগে এইযোৰ স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট এযোৰ দেখুৱাইছোঁ এইটো জোনবিৰি ডিজাইনত থাকিব এইযোৰৰ প্ৰাইচ আহিব অনলি 80 ৰুপিজ অনলি 80 ৰুপিজত এই কালেকশ্যনটো পাই আছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব খুব বেছি ধুনীয়া দেখিছেনে খুবেই ধুনীয়া এটা কালেকশ্যন যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 80 ৰুপিজত এই ধুনীয়া কালেকশ্যনটো পাই আছে আৰু এটা ঝুমকাৰ ডিজাইন দেখুৱাইছোঁ এইটো আহিব আপোনাৰ 80 ৰুপিজ এইযোৰো পাব 80 ৰুপিজত এইযোৰ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব এছা বহুতেই ধুনীয়া এটা কালেকশ্যন যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 80 ৰুপিজ আৰু এযোৰ দেখুৱাইছোঁ বিৰাট বেছি ধুনীয়া এটা কালেকশ্যন দেখিছেনে হেংগিঙত আছে এই ইয়াৰিংযোৰ এনেকৈ হেংগিঙত থাকিব যদি কাৰোবাৰ ছেটৰ লগৰ ইয়াৰিংছ ভাঙি গৈছে বা এক্সট্ৰা ফুলি নাই তেতিয়াহ'লে আপোনালোকে এনেকৈ এক্সট্ৰা এনেকুৱা ইয়াৰিংছ এযোৰ লৈ ল'ব পাৰে খুব ধুনীয়া হেংগিঙত আছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 90 ৰুপিজ মাত্ৰ 90 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে যদি ভাল লাগে সোনকালে বুকিং কৰি ল'ব নেক্সট আৰু এযোৰ ঝুমকাই দেখুৱাইছোঁ এইটো বিগ চাইজত থাকিব দেখিছেনে এইটো এটা খুব ধুনীয়া কালেকশ্যন প্ৰাইচ আহিব অনলি 20 ৰুপিজ আৰু ফ্ৰণ্ট আৰু বেক চাইড চাওক এইটো বেক চাইডটো এনেকুৱা ধৰণৰ নেট ডিজাইনত আহিব আৰু ফ্ৰণ্ট চাইডটো ফুলৰ ডিজাইন কৰা আছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এইযোৰ ঝুমকা অকণমান ডাঙৰত আহিব যদি এইযোৰ ভাল লাগে এইযোৰ স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 120 ৰুপিজ নেক্সট কালেকশ্যনটো চাওক এইটো মই পিন্ধি আছোঁ বিৰাট ধুনীয়া এটা খেন ছেট হয় ব্লেক আৰু ৰেড কম্বিনেশ্যনত আছে ইয়াৰিংযোৰ টপত থাকিব যদি এইযোৰ ভাল লাগে এইযোৰ স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 230 ৰুপিজ মাত্ৰ 230 টকাত বিৰাট ধুনীয়া এটা কালেকশ্যন পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ কালাৰ অপশ্যনো আছে আপোনালোকে চিম্পল টাৰ্চেলত যদি লয় কালাৰ অপশ্যনকেইটা পাব 230 টকাত আৰু ইয়াৰে আপোনালোকে হেভি টাৰ্চেলতো ল'ব পাৰিব সেইকেইটা আপোনালোকক দেখুৱাইছোঁ এইটো যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো এটা কালেকশ্যন চাওক লুকাপাৰা ডিজাইনত ব্লু কালাৰত আছে বহুতেই ধুনীয়া ইয়াৰিংছ আহিব এনেকৈ টপটো ডিজাইনত আছে ইয়াৰিংছ দুফালে দুটা লগালে যেনেকুৱা হ'ব হাফ ডিজাইনত আছে লুকাপাৰা হাফ ডিজাইনৰ ইয়াৰিংছবোৰ বনাইছে আৰু লুকাপাৰা ছেট যিটো লকেট হয় এইটো লকেটটো এনেকুৱা ধৰণৰ হ'ব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 249 প্ৰাইচ আহিব অনলি 249 ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব খুব ধুনীয়া কালেকশ্যন লগতে কোৱালিটি বহুত বেছি ভাল হয় এবাৰ লৈ চাওক আপোনালোকে বহুত বেছি ভাল পাব যিসকলে লৈ পিন্ধি ভাল পাইছে আৰু ৰিভিউসমূহ দিছে আপোনালোকে প্লিজ ইউটিউবৰ ভিডিঅ'টো এটা কমেণ্ট কৰিব যাতে নিউ ভিউৱাৰখিনিয়ে এটা হেল্প পায় বস্তুখিনি লৈ কেনে বাকীবোৰে কেনেকুৱা পাইছে তেওঁলোকেও যাতে জানে আৰু তেওঁলোকৰ ল'ব সুবিধা হয় যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালেকশ্যনটো চাওক এইটো এটা বিৰাট মৰম লগা কালেকশ্যন হেভি টাৰ্চেলত আছে লকেটটো দেখিছেনে বহুতেই ধুনীয়া এনেকৈ হেভি টাৰ্চেলত থাকিব মই পিন্ধি দেখুৱাইছোঁ কেনেকুৱা লাগিব চাওক মই পিন্ধি কেনে দেখুৱাইছোঁ বহুতেই বেছি মৰম লগা এটা কালেকশ্যন যদি ভাল লাগে আপোনালোকেও ল'ব পাৰিব ইয়াৰিংছটো এনেকৈ টপত থাকিব এইটো যদি ভাল লাগে গ্ৰীণ কালাৰত এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 280 ৰুপিজ মাত্ৰ 280 টকাত এই বিৰাট ধুনীয়া কালেকশ্যনটো পাই আছে ভাল লাগিলে সোনকালে বুকিং কৰি ল'ব নেক্সট কালাৰটো চাওক চেম ডিজাইন আহিব এইটো চেম ডিজাইন চেম টাৰ্চেলত থাকিব এইটো ৰেড কালাৰত থাকিব যদি ৰেড কালাৰটো ভাল লাগে ৰেড কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব 280 প্ৰাইচ মাত্ৰ 280 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 280 অনলি
নেক্সট কালেকশ্যনটো চাওক এইটো এটা বৰফি ডিজাইনত আহিব ব্লেক আৰু ৰেড কম্বিনেশ্যনত আছে টাৰ্চেলডালো তেনেকৈ ব্লেক আৰু ৰেডত থাকিব বহুতেই ধুনীয়া এটা কালেকশ্যন চাওকচোন এইটোৰ প্ৰাইচ আহিব 250 ৰুপিজ এইটোৰ প্ৰাইচ আহিব 250 ৰুপিজ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব ইয়েৰিংজো এনেকৈ টপত থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব 250 অনলি 250 ধুনীয়া এটা কালেকশ্যন পাই আছে স্ক্ৰীনশ্বট লৈ ল'ব দেখুৱাব লগা কালেকশ্যনসমূহ দেখুৱালেও একদম চিম্পল কালেকশ্যন কিছুমান দেখুৱাইছোঁ ইয়াৰ ভিতৰত যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ